চাওছে আপোনালোকে টাইম এইট, এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এই মুহূৰ্তত। উপ নিৰ্বাচন 5টা সমষ্টিত হবলৈ গৈ আছে আৰু মনোনয়ন দাখিলৰ আজি হৈছে অন্তিমটো দিন। 30 অক্টোবৰত হ'ব উপ নিৰ্বাচন। মনোনয়ন পত্ৰ আজি দাখিল কৰিব সুশান্ত বৰগোহাঁই আৰু আজি সংগ দিব হিমন্ত বিশ্ব শৰ্মাই। জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। মনোনয়ন পত্ৰ দাখিল কৰিব সুশান্ত বৰগোহাঁই। সুশান্ত বৰগোহাঁইৰ মনোনয়ন পত্ৰ দাখিলত আজি অংশ গ্ৰহণ কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 107 নং থাউৰা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে দাখিল কৰিব মনোনয়ন। বৰ্ডিং খেলপথাৰৰ পৰা শিৱসাগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ হ'ব পদযাত্ৰা। পত্ৰ দাখিল পৰ্বত সংগ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। উপ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ আজি হৈছে অন্তিমটো দিন। 30 অক্টোবৰত ৰাজ্যৰ 5টা সমষ্টিত হ'ব উপ নিৰ্বাচন। আজি মনোনয়ন পত্ৰ দাখিল কৰিব সুশান্ত বৰগোহাঁই আৰু উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সুশান্ত বৰগোহাঁইৰ মনোনয়ন পত্ৰ দাখিলত অংশ ল'ব হিমন্ত বিশ্ব শৰ্মাই। 107 নং থাউৰা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে দাখিল কৰিব মনোনয়ন সুশান্ত বৰগোহাঁই। বৰ্ডিং খেলপথাৰৰ পৰা শিৱসাগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ হ'ব পদযাত্ৰা। পত্ৰ দাখিল পৰ্বত সংগ দিব ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজি থাওৰা সমষ্টি উপ নিৰ্বাচনৰ কাৰণে আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই ডাঙৰীয়া মনোনয়ন পত্ৰ দাখিল কৰিব আৰু সেই মনোনয়ন পত্ৰত উপস্থিত থাকিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া, যোগেন মোহন ডাঙৰীয়া, আমাৰ মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া, তাৰপিছতে অসম গণ পৰিষদ দলৰ প্ৰতিনিধিসকল, আমাৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়াকে প্ৰমুখ্য কৰি গণশক্তি দলৰ প্ৰতিনিধিসকল সকলোৱে আহি ইয়াত উপস্থিত হৈছে আৰু খন্তেক সময়ৰ পিছতেই আমি উপায়ুক্ত কাৰ্যালয়ত গৈ আজি মনোনয়ন পত্ৰ দাখিল কৰিম আৰু আমাৰ জয় নিশ্চিত। ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই ডাঙৰীয়া আমি বিপুল ভোটত এবাৰ থাওৰাৰ পৰা আমি জিকাই পঠাম। মনোনয়ন পত্ৰ দাখিল কৰিম আৰু এই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ মোৰ লগত প্ৰায় 8-10 হাজাৰ সমৰ্থক থাওৰা সমষ্টিৰ পৰা আহিছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও আশীৰ্বাদ দিবৰ কাৰণে গুৱাহাটীৰ পৰা অহাৰ কথা আৰু মই ভাবোঁ যে তেখেতসকলৰ আশীৰ্বাদত থাওৰা সমষ্টিৰ ৰাইজৰ সাহসত এইবাৰ প্ৰায় 20-25 হাজাৰ ভোটত এইবাৰ জয়ী হ'ব পাৰিম। চক প্ৰত্যাহ্বান এইকাৰণেই নাহে, আমাৰ যিসকল প্ৰাৰ্থীয়ে এবাৰ মনোনয়ন পত্ৰ দাখিল কৰিছে থাওৰা সমষ্টিৰ পৰা, প্ৰায় সকলোখিনিকে সকলো মানুহে চিনি পায়। আজি মনোৰঞ্জন কোঁৱৰ কেনেকুৱা ধৰণৰ কিমানখিনি কাম কৰিছিলে বা তেখেতৰ ৰাজনৈতিক জীৱনটোত কি কি কৰিছিলে গোটেই কথাবিলাক থাওৰা সমষ্টিৰ মানুহে জানে। ধৈৰ্য কোঁৱৰৰ কথাও ৰাইজে জানে। ধৈৰ্য কোঁৱৰে এতিয়া ইতিমধ্যে পতা দিয়াৰ কাৰণে ৰাইজক কাগজ পত্ৰ দি আছে বা পতা দিম বুলি কৈছে, কিন্তু ধৈৰ্য কোঁৱৰ যিটো কাৰণে মাটিত বহিছে আছে সেইটো কাৰণে মাটি নিজৰে পতা আজিলৈকে হোৱা নাই, সেই কথাবিলাকো ৰাইজে জানে। আৰু CPI দলৰ প্ৰাৰ্থীগৰাকীয়ে আজি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে, মই ভাবোঁ এইটো কংগ্ৰেছ দলৰ দুৰ্বলতা, কাৰণ যোৱা নিৰ্বাচনটোত CPI দল আৰু কংগ্ৰেছ দলে একেলগে মিত্ৰতা আছিলে আৰু তেখেতসকলে যোৱাবাৰ মই বিধায়ক হোৱাৰ ক্ষেত্ৰত যথেষ্ট জয়ী হোৱাৰ ক্ষেত্ৰত অৰিহণা যোগাইছিলে, কিন্তু এইবাৰ কংগ্ৰেছ দল আৰু CPI দলে বিপৰীত মেৰুত অৱস্থান কৰাৰ কাৰণে সেইটো তেওঁলোকৰ নিজৰ নেতৃত্বই সিদ্ধান্ত ল'ব। কিন্তু মই এটা কথা কৈছোঁ যে আজি ধৈৰ্য কোঁৱৰ থাওৰা সমষ্টিত ৰাইজৰ দলৰ হৈ আহিছে, অখিল গগৈ ডাঙৰীয়াই তেখেতসকলৰ নেতা। আজি ধৈৰ্য কোঁৱৰে থাওৰা সমষ্টিত বহুত বিপদ আহি গ'ল। যোৱা 15টা বছৰ মই ৰাজনীতিৰ পথাৰখনত আছোঁ, দুবাৰ বিধায়ক হৈছোঁ, কুশলদৰী ডাঙৰীয়া দুবাৰ বিধায়ক। ধৈৰ্য কোঁৱৰ কেতিয়াও আমি দেখা পোৱা নাছিলোঁ, বানপানীটো দেখা পোৱা নাছিলোঁ, হাতীৰ সমস্যাৰ ক্ষেত্ৰতো দেখা পোৱা নাছিলোঁ, কেতিয়াবা আপদে বিপদেও কেতিয়াও দেখা পোৱা নাছিলোঁ। আজি হঠাতে 3 মাহৰ ভিতৰতে তেখেতে আহি পেলাই আজি ৰাইজৰ ওচৰ পাজে এটা সমষ্টি 3 মাহত বুজি পোৱাটো কঠিন আৰু মই নেভাবোঁ যে ৰাইজৰ দলে ভাল কিবা প্ৰভাৱ পেলাব। এইটো মই ভাবোঁ যে মোৰ সৌভাগ্য আৰু যথেষ্ট সংখ্যক লোকৰ লগত ইতিমধ্যে ৰাজনৈতিকভাৱে কাম কৰা এটা সুবিধা ইমান দিনে পাইছিলোঁ, বহুদিনৰ মূৰত আকৌ পুনৰ কাম কৰা এটা সুবিধা পাম আৰু এই সুবিধাই থাওৰা সমষ্টি যাতে উন্নয়ন কৰিব পাৰোঁ, ৰাইজৰ যাতে উন্নতি হয়। আৰু মোৰ একমাত্ৰ কথাটো হ'ল যে ৰাজনৈতিক জীৱনটোত এনে কিছুমান কাম কৰি যাবলৈ মন আছে যিখিনি কামে সুদূৰ প্ৰসাৰী হ'ব, প্ৰভাৱ পেলাব আৰু
সমষ্টিটো উন্নয়ন হ'ব। কাগজৰ মৰ ভাগ বেলেগ বস্তু, গতিকে কাগজৰ ভাগ আছে, কামৰ ভাগ নাই। গতিকে আমি কামৰ ভাগবিলাকে বহুভূতত জিকিম, কাগজৰ ভাগবিলাক বহুত পিছুৱাই গৈ যাব। মই ভাবোঁ যে সুশান্ত বৰগোহাঁই ডাঙৰীয়াক ভোট দিব ৰাইজে। বিজেপি দলৰ যোৱা পাঁচ বছৰৰ উন্নয়ন, যোৱা চাৰি মাহৰ যি কাৰ্যক্ৰমণিকা, এইখিনি দেখি মানুহে আশ্বস্ত হৈছে যে বিজেপিক ভোট নিদিলে অসমৰ উন্নতি নহয় বা অপকাৰ হ'ব। গতিকে বিজেপিক ডেফিনেটলি ভোট দিব। সুশান্ত বৰগোহাঁই ডাঙৰীয়া এজন যোগ্য বিধায়ক আছিলে আৰু এইবাৰ আমাৰ কুশল লোৱৰী ডাঙৰীয়া একেলগে লগ লগাৰ পাছত মই ভাবোঁ যে 20,000তকৈ অধিক ভোটত জয়লাভ কৰিম আৰু দ্বিতীয় প্ৰতিদ্বন্দ্বীগৰাকী বহু পিছত থাকিব। গতিকে আকৌ কৈছোঁ, কাগজৰ ভাগ পিছত থাকিব, কামৰ ভাগ আগত। মই ইমান বেয়া দেখিছোঁ, ইমান ইমান কাটৰ দনুৰোধ, মই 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 ভিডিঅ'টো দেখিছোঁ, মই ইমান দিনে অখিল গগৈ থু পেলায় তৰুণ গগৈক, ৱাক থু বুলি কয়, কালি অকল দাদা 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 কৈ আছে। ইমান পৰিৱৰ্তন কেনেকৈ হৈ গ'ল অখিল গগৈ ডাঙৰীয়াৰ মই নাজানো। মই আগতে এই অখিল গগৈকে দেখিছিলোঁ, ইমান বেয়া বেয়াকৈ গালি পাৰে, কংগ্ৰেছৰ মানুহকতো দেখিবই নোৱাৰে। তৰুণ গগৈ ডাঙৰীয়াৰ ফটো এখন লৈ থু পেলাই সকলো অসমৰ জনসাধাৰণক কয় তৰুণ গগৈৰ গাত থু পেলাব লাগে, আৰু কংগ্ৰেছ দলৰ নেতাক কালি অকল দাদা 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 কৈ আছে। গতিকে অখিল গগৈ ডাঙৰীয়া ইমান পৰিৱৰ্তন, অৱশ্যে শিষ্টাচাৰৰ পৰিৱৰ্তন হৈছে, মই ভাল পাইছোঁ। আৰু সুশান্ত বৰগোহাঁই অখিল গগৈ ডাঙৰীয়া সকলোতকৈ ডাঙৰ প্ৰশ্ন, নহ'লে কেইদিনমানৰ আগত, আজি পৰা অলপ দিনৰ আগত কেনেকুৱা আছিলে, আজি পৰা অলপ দিনৰ আগত কংগ্ৰেছ দল দেখিলে থু পেলাই দিয়ে, কংগ্ৰেছ দল দেখিলে দুৰ্নীতিগ্ৰস্ত দল, দুৰ্নীতিৰ সৰ্বাধিনায়কসকল তেওঁৰ মতে কংগ্ৰেছ দলৰ আছিল। আকৌ কৈছোঁ, তৰুণ গগৈ ডাঙৰীয়াক ফটো এখন লৈ থু পেলোৱা ৰাইজৰ মনত নাই জানো, এতিয়া সেই কংগ্ৰেছ তেওঁৰ কাৰণে দাদা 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 হৈ গ'ল। আৰু ইমান বেয়া দেখাইছে, 2 মিনিটৰ এটা ভিডিঅ', তাতে 10 বাৰ দাদা কৈছে, ভূপেন দা ভূপেন দা ভূপেন দা, কি বোলে ভূপেন বৰা ডাঙৰীয়াক কি কৈছে, আমাক আমাক নালাগে, আমি তেওঁক এৰি দিছোঁ। গতিকে তেওঁৰ ইমান পৰিৱৰ্তন হঠাৎ কিয় হৈছে অসমৰ ৰাইজে বুজি পায়। মই ইমানে ইমান আত্মসমৰ্পণ কিয়, এইটো আত্মসমৰ্পণ, এইটো আত্মসমৰ্পণ, ইমান আত্মসমৰ্পণ অখিল গগৈ ডাঙৰীয়াই কিয় কৰিছে মই নাজানো, কিন্তু এই আত্মসমৰ্পণক ৰাইজে, এই আত্মসমৰ্পণ কৰাৰ কাৰণে ৰাইজে তেওঁক ভাল চকুৰে নাচাব।